মানুহ ভালপোৱা মানুহজন গ’লগৈ। শোকত ভাগি পৰিছে বাল্য বন্ধু। উকা হৈ পৰিল তেজপুৰৰ ঘৰখন, কলিবাৰীৰ। তেজপুৰৰ কলিবাৰীত 1942 চনৰ ছেপ্টেম্বৰ মাহত নিপন গোস্বামীৰ জন্ম হৈছিল। উকা হ'ল তেজপুৰৰ কলিবাৰীৰ ঘৰখন। আৱেগিক আছিল অভিনেতাজন, কিন্তু তেজপুৰবাসীৰ ওচৰতে যেন তেওঁ জীয়াই থকা কালচোৱাত একাষৰীয়া হৈ পৰিল। তেজপুৰত অনুষ্ঠিত কৰা অনুষ্ঠানসমূহলৈ আমন্ত্ৰণ নোপোৱাৰ বাবে ক্ষোভ কৰিছিল তেওঁ। শেষ ভাত সাজ খোৱাৰ কথা কৈ দুখ প্ৰকাশ কৰিলে বাল্য বন্ধু ঐশ্বৰ্য কাকতিয়ে। কিন্তু আৱেগিক আছিল খুব মানুহ, খুব আৱেগিক আছিলে, খুব আৱেগিক হয়। তেওঁ এটা কথা মই সদায় দুখ কৰিছোঁ, সদায় দুখ কৰি গ'ল। এইটো তোমালোকৰ যোগেদি মই কৈছোঁ, সদায় দুখ কৰোঁ। মোক তেজপুৰৰ মানুহে কিয় নামাতে? তেজপুৰৰ মানুহে কিন্তু তিনিটা অনুষ্ঠান, অগ্ৰণী অনুষ্ঠান, এবান থিয়েটাৰ, ফণি সমাৰণ, নাটক, থকা যেতিয়া যেতিয়া দীপনক নামাতে, কৈছে মোক কেলৈ নামাতে? হে, মই কি দুখ কৰিলোঁ? মই কাকো কোৱা নাই, আজিহে প্ৰথম কৈছোঁ দেই। মোক কাবাত নকয়, মোক কিয় নামাতে? তুমি খবৰ লগাচোন, মইনো কাক খবৰ ল'বলৈ যাম? গতিকে সেইটো এটা তেওঁ দুখ থাকিব। কৈছে হাঁ, তেতিয়া আৰু 20 মিনিট লাগিব। তেতিয়া 12:30 বাজিছে। তেতিয়া মই ক'লোঁ তুমি ভাত খালা নাই? নাই নাই, একেলগে ভাত খাম আজি। 12:30 গৈ আমি গোটেইখিনি একেলগে শেষ ভাত সাজ খাইছিলোঁ। নিপনক মই তুমি নাখালা কেলে? বোলে হেৰা বন্ধু, কোনে কাক কেতিয়া এৰি যাওঁ কোনো ঠিক নাই, সুবিধা পালেই সুবিধাটো গ্ৰহণ কৰিব লাগে, এই কথাষাৰ মই কৈছোঁ। বিশিষ্ট অভিনেতাজনে নিজকে কেতিয়াও শিল্পী বুলি ভবা নাছিল, কেৱল অভিনেতা বুলিহে ভাবিছিল। তেওঁ কৈছিল, শিল্পীৰ জীৱনটোৱে দুখৰ জীৱন, দুখৰ অগ্নি পৰীক্ষাত উত্তীৰ্ণ নোহোৱালৈকে এজন মানুহ শিল্পী হ'ব নোৱাৰে। তৃতীয় গুণটো হ'ল তেওঁ মানুহক খুব ভাল পাইছিল, খুব মানুহ ভাল পাইছিলে। মানুহৰ কোনো কাৰ কোৱালিটি কেইটো দৰকাৰ নাই, মানুহ সেই তেনেকৈ মানুহক আমি সৰুৰ পৰা পাইছোঁতো তেখেতক। বিশিষ্ট অভিনেতাজনৰ মৃত্যুত তেজপুৰ সমষ্টিৰ বিধায়ক পৃথ্বীৰাজ ৰাভাই শোক প্ৰকাশ কৰি মন্তব্য দিয়ে এনেদৰে। আৰু 62-ত যেতিয়া যুদ্ধ হৈছিলে, চীনা যুদ্ধ, সেইখিনি সময়তো নিপন্নাহঁতে তেজপুৰৰ মানুহক উদ্ধাৰ কৰিবৰ কাৰণে, শিলঘাটেদি নগাঁৱলৈ পঠিয়াবৰ কাৰণে যি ব্যৱস্থা কৰা হৈছিল তাত যথেষ্ট সহায় কৰিছিল তেজপুৰৰ অন্যান্য ডেকা ল'ৰাৰ লগতে। গতিকে নিপন্দাক আমি কেতিয়াও পাহৰিব নোৱাৰোঁ। তেজপুৰৰ মানুহে কিয়, অসমৰ কোনো মানুহে নিপন্দাক পাহৰিব নোৱাৰে। আৰু নিপন্দাৰ যি অৱদান নাট্য জগতত, বিশেষকৈ কথাছবি জগতত যি অৱদান দি থৈ গৈছে, এই অৱদানৰ কথা অসমৰ মানুহে কেতিয়াও পাহৰিব নোৱাৰে। তেজপুৰৰ পৰা অমৰজ্যোতি তালুকদাৰৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।